নমস্কাৰ, মই ৰাজদীপ বাইলিং বৰুৱা আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠান পৰ্যবেক্ষণলৈ। আজিৰ পৰ্যবেক্ষণৰ বিষয়ে আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে, আৰু সেই বিষয়টো হৈছে ৰাজ্যৰ স্বাস্থ্য বিভাগ। চৰকাৰী স্বাস্থ্যখণ্ডৰ অধীনৰ যিসমূহ চিকিৎসালয় আছে, এই চিকিৎসালয়সমূহৰ অৱস্থা তথৈবচ হৈ পৰিছে। শদিয়াৰ পৰা ধুবুৰীলৈ আমাৰ সাংবাদিকসকলে যেতিয়াই যিখন চিকিৎসালয়তে প্ৰৱেশ কৰিছে, তাতেই তেওঁলোকে বিভিন্ন সমস্যা প্ৰত্যক্ষ কৰিছে। আৰু এই সকলো বন্দী কৰি আজি আমি এই বিষয়টো সন্দৰ্ভত পৰ্যবেক্ষণ কৰিব খুজিছোঁ। আৰু এই বিষয়টোৰ আলোচনা কৰিবৰ বাবে আমি কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক আজি আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ। তাৰ ভিতৰত অন্যতম জ্যেষ্ঠ চিকিৎসক ডক্টৰ নহনীল বৰুৱা, মই আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানৰ মাজলৈ। আৰু তাৰ সমান্তৰালকৈ আমাৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে ডক্টৰ অংকুৰণ দত্ত ডাঙৰীয়া, তেখেত গুৱাহাটী বিশ্ববিদ্যালয়ৰ গণমাধ্যম বিভাগৰ মুৰব্বী অধ্যাপক। আমি এই বিষয়টো সন্দৰ্ভত আলোচনা কৰাৰ বাবে পদ্মশ্ৰী ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়াকো আমি আমন্ত্ৰণ জনাইছোঁ। তেখেতো কিছু সময়ৰ পিছতেই আমাৰ সৈতে সংযুক্ত হ'ব। এতিয়া কথা হৈছে গ্ৰাউণ্ড জিৰ'ত কি হৈ আছে, প্ৰত্যেকখন চৰকাৰী চিকিৎসালয়ৰ অৱস্থা কেনে। এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ কেইবাগৰাকীও সাংবাদিক। সৌ সিদিনা আমি আপোনালোকক নগাঁৱৰ ছবি দেখুৱাইছিলোঁ, ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত কি পৰিস্থিতি বিৰাজ কৰিছে, বাইপাছ চাৰ্জাৰী কৰা এগৰাকী ৰোগীক কিদৰে আচলতে চিকিৎসালয়ৰ মজিয়াত চেলাইন দি থকা হৈছিল, তাৰ উপৰিও ষ্ট্ৰেচাৰ কঢ়িয়াবলৈ এজনো নাছিল তাত ৱাৰ্ড বয়, এনেধৰণৰ পৰিৱেশ পৰিস্থিতি কিয় হৈছে, পুতিগন্ধময় পৰিৱেশ কিয় হৈছে। চৰকাৰী বিষয়াসকলক আমি আমন্ত্ৰণ জনাইছিলোঁ এই আলোচনাত অংশগ্ৰহণ কৰাৰ বাবে। তেওঁলোকক সুধিব খুজিছিলোঁ এই প্ৰশ্নসমূহ, কিন্তু উত্তৰ দিবলৈ তেওঁলোক নাহিল, এটা মেছেজত তেওঁলোকৰ দায়িত্ব শেষ। এতিয়া আমি পোনপটীয়াকৈ যদি সম্ভৱ হয় নগাঁৱলৈ যাব বিচাৰিম, য'ৰ পৰা এই কাহিনীৰ সূত্ৰপাত হৈছিল। নগাঁৱত নীলোৎপল বৰা, আমাৰ নগাঁৱৰ ব্যুৰ' চিফ উপস্থিত আছে। নীলোৎপল বৰা, আপোনাৰ কাষলৈ আহিছোঁ। নগাঁৱৰ যি পৰিৱেশ আপুনি দেখুৱাইছিলে, তাৰ পৰৱৰ্তী সময়ত কিবা ব্যৱস্থা লোৱা হ'লনে? জইণ্ট ডাইৰেক্টৰ পৰ্যায়ৰ কোনোবা বিষয়া তাত গৈ উপস্থিত হ'লনে? শীৰ্ষ বিষয়াৰ পৰা তালৈ ফোন গৈছিল নে? এই কথাখিনি আপুনি জনাওক এই মুহূৰ্তত। হয় নিশ্চিতভাৱে ৰাজদীপ বাইলিং বৰুৱা, মই এটা কথা ক'ব লাগিব যে মই বৰ্তমান নগাঁৱৰ সেই ফিমেল ৱাৰ্ডটো, যিটো ফিমেল ৱাৰ্ডৰ আমি অৱস্থা দেখুৱাইছিলোঁ দুৰ্গন্ধ ব্যৱস্থা, আৰু মই গ্ৰাউণ্ড জিৰ'ৰ পৰা পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম। আপুনি যি প্ৰশ্ন কৰিছে যে কোনো উচ্চপদস্থ বিষয়াই কিবা তদন্ত কৰিলেনে বা খবৰ কৰিলেনে, কোনো খবৰ নাই। মই দেখুৱাইছোঁ কাৰণ হেমন্ত দেখুৱাইছে, এইটো হৈছে ফিমেল ৱাৰ্ড, আৰু আমি দেখুৱাম ফিমেল ৱাৰ্ডত বৰ্তমানৰ কি পৰিস্থিতি। বৰ্তমান এটা কথা ক'ব লাগিব, আমাৰ বাতৰিৰ পিছত এটা ভাল লক্ষণ যে ইয়াত মাটিত পেলাই কোনো ৰোগীক চিকিৎসা কৰা হোৱা নাই। মই দেখুৱাইছোঁ এইটো ফিমেল ৱাৰ্ড, এই ফিমেল ৱাৰ্ড আজি যথেষ্ট চাফা দেখা গৈছে, পৰিষ্কাৰ দেখা গৈছে, আৰু ইয়াত কোনো ধৰণৰ আজি দেখা জানে যে কোনো ৰোগী ইয়াত মাটিত শুৱাই পেলাই চিকিৎসা কৰা হোৱা নাই। এই ঠাইটুকুৰাতে আমি দেখুৱাইছিলোঁ, তাৰপিছত হেমন্তে দেখুৱাইছিলে, এই ঠাইটুকুৰাতে এগৰাকী হৃদৰোগীক নিমজলৈ যে দিয়া হৈছিলে, তেওঁক মাটিত পেলাই, তাতকৈ ভয়ংকৰ চিকিৎসা পদ্ধতি কি হ'ব পাৰে। আৰু এয়া নগাঁও ভোগেশ্বৰ প্ৰকৃতি অসমীয়া চিকিৎসালয় প্ৰকৃতিতে মধ্য অসমৰ প্ৰাণকেন্দ্ৰ নগাঁৱত উপস্থিত আৰু অৱস্থিত, আৰু নগাঁৱৰ মৰিগাঁও কাৰ্বি আংলং এই তিনিখন জিলাৰ যথেষ্ট সংখ্যক ৰোগীৰ ইয়ালৈ সমাগম ঘটে, সকলোৱে আশাৰে আহে উচ্চ চিকিৎসাৰ বাবে ইয়ালৈ। আৰু ইয়াৰ যি পৰিৱেশ আমি দেখুৱাইছিলোঁ, আৰু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াত, বৰ্তমান আমাৰ বাতৰিৰ পিছত কিন্তু ভাল লক্ষণ যে যথেষ্ট পৰিষ্কাৰ পৰিচ্ছন্নতাৰে ইয়াত বৰ্তমান চিকিৎসা প্ৰদান কৰা হৈছে, আৰু বাতৰিৰ প্ৰতিক্ৰিয়া। আৰু মই এটা কথা ক'ব লাগিব যে নগাঁও এইটো আমি ডক্টৰছ ডিউটি ৰুম, কিন্তু একেই দৃশ্য মই এতিয়াও দেখুৱাম পুনৰ, এইটো ডক্টৰছ ডিউটি ৰুম, আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ, এয়া ডক্টৰছ ডিউটি ৰুমত বৰ্তমান চিকিৎসক নাই, আজিও নাই চিকিৎসক, সেইদিনাখনো নাছিলে, সেইদিনাখন 11 বাজিছিলে, আৰু আজি বৰ্তমান ঘড়ীত 8 বাজিছে, এতিয়াও চিকিৎসক নাই। ডক্টৰছ ডিউটি ৰুমৰ চকী খালী, দুৱাৰ বন্ধ কৰি থোৱা আছিলে, আৰু মোৰ লগত যিগৰাকী বৰ্তমান এগৰাকী স্বাস্থ্যকৰ্মী আছে, এগৰাকী নাৰ্ছ আছে, মই তেওঁৰ পৰা জানিব চেষ্টা কৰিম। বাইদেউ, চিকিৎসক নাই নেকি? চিকিৎসক নাই, এতিয়া চিকিৎসক নাই, ইমাৰজেন্সি আছে ছাৰ, দৰকাৰ হ'লে মাতি দিম আৰু যদি দৰকাৰ হয়। কেইজন আছে আপোনালোকৰ ইয়াত চিকিৎসক ডিউটিত? কেইজন থাকে ডিউটিত? আমি বৰ্তমান দুজন আছোঁ, আৰু ছাৰ আছে ইমাৰজেঞ্চিত, মহিলা ৱাৰ্ডৰ কাৰণে চিকিৎসক নাই, আমি স্বাস্থ্যকৰ্মীৰ মুখেৰে শুনালোঁ। আৰু এটা কথা ক'বলৈ, 47 যি চিকিৎসক আছে, 47 চিকিৎসকৰ 20 অধিক গাইনকলজিষ্ট আছে, স্ত্ৰীৰোগ বিশেষজ্ঞ, আৰু তেওঁলোক আটাইতকৈ ডাঙৰ কথা সংলগ্ন কৰি থৈছে তেওঁলোকক এটাচমেণ্টত ৰখা হৈছে, যাতে তেওঁলোকে নিজৰ ব্যৱসায়িক যিসমূহ কাম কাজ আছে ইয়াত চলাব পাৰে। নগাঁৱত কেইবাখনো নাৰ্ছিং হোম আছে, আৰু নাৰ্ছিং হোম আছে গাইনকল। মই আপোনাৰ কাষলৈ আকৌ যাম, আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক। মই নহনীল বৰুৱা ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ। এতিয়া কথা হৈছে যে মন্ত্ৰীয়ে এটা বিভাগৰ নেতৃত্ব লয়, এই কথাটো ঠিক, কিন্তু এটা মেকানিজম থাকে, এটা ছিষ্টেম থাকে। ইয়াত যিহেতু জইণ্ট ডাইৰেক্টৰ পৰ্যায়ৰ পৰা হওক বা চিকিৎসা বিষয়া থাকে, তাৰ লগতে ইয়াত থাকে প্ৰিন্সিপাল ছেক্ৰেটেৰী,
তেওঁলোকৰ সৈতেও আজি আমাৰ কথা হৈছে। কমিশনাৰ ছেক্ৰেটাৰী বৰ বৰ বাপ, বৰ বৰ দায়িত্ব, কিন্তু কামত একো নাই। এই পৰিস্থিতি কিয় হৈছে বুলি আপুনি অনুভৱ কৰে? চাওক, যিকোনো বিভাগ, অকল স্বাস্থ্য বুলি নহয়, যিকোনো বিভাগ এডমিনিষ্ট্ৰেশ্যনৰ কিছুমান ভাগ থাকে। যেনে ধৰি লওক, এটা হৈছে যিটো ডে টু ডে এডমিনিষ্ট্ৰেশ্যন, ডেইলি এডমিনিষ্ট্ৰেশ্যন, এটা হৈছে কি প্ৰব্লেম চলভিং, কিবা সমস্যা ওলাইছে, সমস্যাখিনি সমাধান কৰিব লাগে। আৰু তৃতীয় দিশটো হৈছে ফিউচাৰ প্ৰব্লেম এণ্টিচিপেট কৰি পেলাই, যে ফিউচাৰ প্ৰব্লেম কি হ'ব পাৰে সেইটো পূৰ্বানুমান কৰি পেলাই সেইটোৰ নহ'বৰ কাৰণে আমি প্লেনিং, পলিচি প্লেনিং কৰিব লাগে। সেইখিনিতে মই ভাবোঁ অসম চৰকাৰ বুলি নহয় বা এই চৰকাৰ বুলি নকওঁ, প্ৰায় সকলো ধৰণৰ চৰকাৰেই বিফল হৈছে। আজি এই পৰিস্থিতিটো কি হৈছে, আজি আপুনি দেখুৱালে যে আগতে মাটিত ৰোগী ৰাখিছিল, আজি ৰখা নাই। এই যে আজি ৰখা নাই, সেইটোত আমি হয়তো ভাল বুলি কৈছে, কিন্তু ইয়াৰ আঁৰৰ কাহিনী কি আমিতো বিচাৰি চোৱা নাই। এনেকুৱাতো হ'ব পাৰে যে যাক আজি লাগিছিল, নিউজ 18 দেখুৱালে কাৰণে তেওঁলোকক ৰোগীক এডমিশ্যনেই দিয়া নাই, ৰোগীয়ে যিটো তেওঁলোকে পাব লাগে সেই সুবিধাখিনি পোৱা নাই। স্বাস্থ্যটো হৈছে চৰকাৰৰ দায়িত্ব, আমাৰ সংবিধানতে সেইটো কনকাৰেণ্ট লিষ্টত পৰে, ৰাজ্যিক চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ দুয়োটাৰে দায়িত্ব। সেই দায়িত্বৰ গাফিলতি হৈছে নেকি এইখিনি ক্ষেত্ৰত, যে মানে হেৰি দিছে, তাত বেড যিমান আছে সিমানেই ৰোগী আছে। মই এই কথাটো কিয় উলিয়াইছোঁ, মই পৰিসংখ্যা দুটা কৈছোঁ। বিশ্বৰ যিটো মান, বিশ্ব স্বাস্থ্য সন্থাই এতিয়ালৈকে সেইটো ঠিক কৰি থোৱা নাই যে কিমান জনসংখ্যাৰ মাজত এখন বিছনা লাগে, কিন্তু বিশ্বৰ যিটো গড় হৈছে যে প্ৰতি 1000 জনসংখ্যাৰ মাজত প্ৰায় 3.9 প্ৰায় 3 বিছনাৰ দৰকাৰ। ভাৰতত এখনো নাই, অৰ্থাৎ 0.9 আছে ভাৰতত। তাৰমানে ভাৰতত আজি, আৰু এইটো মই অকল চৰকাৰী বুলি কোৱা নাই, চৰকাৰী বেচৰকাৰী সকলো বিছনা ধৰি লৈ পেলাই ভাৰতত এতিয়া যিমান বিছনা আছে, হস্পিটেল বেডছ আছে, তাৰ 3 বেছি প্ৰয়োজন আছে। ঠিক তেনেকুৱা এটা পৰিস্থিতি চিকিৎসকৰ ক্ষেত্ৰত, প্ৰতি 1000 মানুহৰ মাজত এজন চিকিৎসকৰ দৰকাৰ। আজি ভাৰতৰ অৱস্থা হৈছে 12,500 মানুহৰ মাজত এজন চিকিৎসক। অসমততো তাৰ অৱস্থা আৰু বেয়া, সেই হস্পিটেলৰ বিছনাই হওক বা চিকিৎসকৰ সংখ্যাই হওক, দুয়োটাতে অসমৰ অৱস্থা আৰু বেয়া। এইটো কিয় হ'বলৈ পালে, এইটো হৈছে পলিচি প্লেনিং ফেইলিয়াৰ। এই পৰিস্থিতিটো আজি যে আহিছে, আমি আগতীয়াকৈ পূৰ্বানুমান কৰিব নোৱাৰিলোঁ। এইটো 15-20 বছৰ আগতেই পূৰ্বানুমান কৰি পেলাই ইয়াৰ ব্যৱস্থা ল'ব লাগিছিল। পৰৱৰ্তী সময়ত মই এই বিষয়ে আৰু ক'ম। নিশ্চয়, মই আমাৰ মাজত আহি উপস্থিত হৈছে পদ্মশ্ৰী ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া, মই আপোনাক স্বাগতম জনাইছোঁ। কিন্তু আপোনালোকৰ সৈতে কথা পতাৰ পূৰ্বে মই এবাৰ গোলাঘাটলৈ যাব বিচাৰিছোঁ। গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ ছবি আপোনালোকে দেখিলে আপোনালোকৰ এই মুহূৰ্তত ক'বই লাগিব যে চকু কপালত উঠিব। এই কথাৰ বাহিৰে আৰু বেলেগ ভাষা মই বিচাৰি পোৱা নাই, এইকাৰণেই যে পুতিগন্ধময় এক পৰিৱেশ আমি দেখুৱাইছোঁ আমাৰ যেতিয়া বাতৰিৰ প্ৰাইম টাইম বাতৰিত। মই দেখুৱাবলৈ চেষ্টা কৰিম সেই দৃশ্যসমূহ, আৰু তাৰ লগতে মই মোৰ সতীৰ্থ তাত উপস্থিত আছে, ৰোহিত গগৈ উপস্থিত আছে, ৰোহিত গগৈৰ সৈতে তাৰ দুগৰাকীকৈ বিষয়া উপস্থিত আছে। ৰোহিত গগৈ, মই আপোনাৰ কাষলৈ আহিছোঁ। আপুনি দেখুৱাইছিল কালি নিশাৰ ভাগৰ ছবি দেখুৱাইছিল, আজি দিনৰ ভাগতো আপুনি তাত যিহেতু উপস্থিত হৈছেগৈ এতিয়াও তাত আছে। বিষয়াসকলে কি কয়, তেওঁলোকে এই ক্ষেত্ৰত নিজৰ যি জবাবদিহি কিদৰে দিব খোজে? হয়, যিহেতু ৰাজদীপ বাইলুং বৰুৱা, আমি এই মুহূৰ্তত গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত আছোঁ আৰু অধীক্ষকৰ ওচৰতে আছোঁ। আমি অধীক্ষক আছে চিকিৎসালয়খনৰ আৰু যিজন মহকুমা স্বাস্থ্য বিষয়া তেখেতো আছে। আমি দুইজনৰ পৰা আমি জনাৰ চেষ্টা কৰিম, বা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক তেখেতৰ পৰা আমি পোনপটীয়াকৈ জনাবৰ বাবে চেষ্টা কৰিম। যিহেতু আমি ইতিমধ্যে কৈছোঁ যে গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত মাটিয়ে বালিয়ে বহু ৰোগী পৰি আছে, তেওঁলোকে আচলতে বিছনাৰ অভাৱত পৰিব লগা হৈছে। ইয়াৰ উপৰিও হয়তো কিছু সজাগতাৰ অভাৱত মানুহে হয়তো লেতেৰা কৰিছে, বা চিকিৎসালয়খনৰ চৌহদত বহু লেতেৰা আছে, বহু জাবৰ আছে। এই সম্পৰ্কত আমি অধীক্ষকৰ পৰা প্ৰথমে আমি জনাৰ চেষ্টা কৰিম। অধীক্ষক ডক্টৰ উত্তম দত্ত ডাঙৰী আছে, তেখেতৰ পৰা জনাৰ চেষ্টা কৰিম যে বহু ৰোগী এতিয়াও বিছনাৰ অভাৱত আপোনাৰ মাটিয়ে বালিয়ে পৰি আছে, আৰু চিকিৎসালয় চৌহদত দেখিছোঁ যে আমি বহু লেতেৰা। কি ক'ব আপুনি? ৰোগী মাটিত থকাটো আজিৰ দিনত সত্য, কাৰণ আমাৰ হস্পিটেলৰ কেপাচিটি হ'ল 330, কিন্তু আজিৰ দিনত আমি বৰ্তমানলৈকে 385 পেচেণ্ট এডমিশ্যন দিব লগা হৈছে। গতিকে আমি প্ৰায় 45 ৰোগীক আমি বিছনা দিব পৰা নাই। গতিকে সেই ৰোগীসকলকতো আমি স্বাস্থ্য মানে সেৱা, যিটো চিকিৎসা সেৱা, সেইটোতো আগবঢ়াবই লাগিব। গতিকে তেওঁলোকক আমি মাটিত ৰাখি হ'লেও মানে
আমি চিকিৎসা আগবঢ়াব লগা হৈছে। গতিকে আমি ৰোগীক মাটিত ৰাখিবৰ কাৰণে আমি বাধ্য, কাৰণ যিহেতু আমাৰ বিছনা 330খন আছে, কিন্তু ৰোগীৰ সংখ্যা দিনে দিনে বাঢ়ি গৈছে, গতিকে ৰোগীৰ অনুপাতে আমি বিছনা দিব পৰা নাই, গতিকে আমি মাটিত ৰাখিবলৈ বাধ্য হৈছোঁ। এইটো এটা প্ৰত্যাহ্বান তেওঁলোকৰ বাবে, তেওঁলোকে এই ক্ষেত্ৰত যুঁজিবৰ কাৰণে তেওঁলোকৰ যিহেতু শীৰ্ষ বিষয়াসকল আছে, তেওঁলোকে এই বিষয়টো লিখালেখি কৰিছেনে, তেওঁলোকে বিচাৰিছেনে, বা তাত তেনেধৰণৰ ব্যৱস্থা আছেনে, আৰু বিছনা তাত লগাব পৰা যায়নে? কিন্তু ৰোগীসকলে নিজেও আমি চফা কৰি যোৱাৰ পাছতে লগে লগে আকৌ লেতেৰা কৰি পেলায়। যিহেতু আপুনি উদ্ঘাটন কৰ্তৃপক্ষক জনাইছেনে যে আপোনাৰ বিছনাৰ অভাৱ হয়, ৰোগী বেছি হয়, চিকিৎসালয়খনৰ যিটো আচলতে আপোনালোকৰ কেপাচিটি তাতকৈ ৰোগী বেছি হয়, সেইটো সম্পৰ্কত উদ্ঘাটন কৰ্তৃপক্ষক জানে, কাৰণ এখন চিভিল হস্পিটেলৰ একচুৱেলি কেপাচিটি হ'ল 200, কিন্তু আমাৰ চিকিৎসালয়ত অলৰেডি 330খন বিছনা আছেই, আৰু আমাৰ বিছনাখনে আমাৰ চিকিৎসালয়খনে অসমত চবতকৈ বেছি থকা মানে জিলা পৰ্যায়ৰ বিছনা মানে হস্পিটেল। গতিকে সেইটো আমি উদ্ঘাটন কৰ্তৃপক্ষক জনাই আছোঁ যে আমাৰ মানে বিছনাতকৈ আমাৰ ৰোগীৰ সংখ্যা বেছি হয়। মহকুমা স্বাস্থ্য বিষয়া আছে, তেখেতৰ পৰা জনাৰ চেষ্টা কৰিম যে বহু লেতেৰা দুৰ্গন্ধময় পৰিৱেশ ঠায়ে ঠায়ে, কি ক'ব আপুনি? হয়, এইটো কাৰণে আমি মাজে মাজে সজাগতা কৰোঁ, আৰু মানুহ বাহিৰৰ পৰা অইন আনি একেদিনতে আমি স্বচ্ছ অভিযান কৰি পেলাই মানুহক কৰোঁ, কিন্তু ডেইলি মানুহবিলাক সদায় বেলেগ বেলেগ আহে, এটেণ্ডেণ্টসকলে জানিও নজনাৰ নিচিনা কৰে, আহি লেতেৰা কৰে, বস্তু য'তে ত'তে পেলায়, সেইটো কাৰণে আমাৰ এনেকুৱা হৈছে, আৰু এইটো আৰু কৰিলে আমাৰ আৰু লাহে লাহে ভাল হ'ব আৰু এইটো। নিশ্চয় মই আপোনাৰ কাষলৈ যাম ৰোহিত গগৈ, মই ৰোগীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম, আৰু বিশেষকৈ চৰকাৰী বিষয়া দুগৰাকী তাত উপস্থিত আছে, তেওঁলোকে নিজৰ কথাখিনি কৈছে আৰু কেনেধৰণৰ সমস্যাৰ মাজত কাম কৰিছে এইটো কৈছে ঠিক, কিন্তু তৎসত্ত্বেও এনেধৰণৰ এটা পৰিৱেশ কাৰো কাম্য নহয়। মই আহিব খুজিছোঁ ডাক্টৰ ইলিয়াছ আলী ডাঙৰীয়া আমাৰ সৈতে আছে, এই চৰকাৰী চিকিৎসালয়সমূহৰ যিটো পৰিৱেশ এই মুহূৰ্তত বিৰাজ কৰিছে, সকলোকে ভবাই তুলিছে যে সাধাৰণ ৰোগী আজি ইয়াত গোলাঘাটৰ যিটো পৰিৱেশ, গোলাঘাটত তেওঁলোকে কৈছে যে প্ৰায় 450 ওচৰা ওচৰি তেওঁলোকে তাত ৰোগীক ভৰ্তি কৰাবলগীয়া হয়, তাত চিকিৎসা প্ৰদান কৰিবলগীয়া হয়, কিন্তু বিছনাৰ অভাৱ, তেওঁলোকে বিছনাৰ সংখ্যা বঢ়াইছে যদিও আৰু বিছনাৰ প্ৰয়োজন, লিখালেখি কৰিছে যদিও তাত ব্যৱস্থাখিনি কেনেকৈ হ'ব সেইটো মই এই মুহূৰ্তত, আপুনি এগৰাকী যিহেতু প্ৰাক্তন আপুনি আছিল দায়িত্বত চৰকাৰী বিষয়া হৈছে, গতিকে এই কথাখিনি মই জানিব খুজিছোঁ যে কি ব্যৱস্থা তাত কৰিব পৰা যায়। নহয় চাওক, এই মানুহৰ সংখ্যা বাঢ়ি গৈছে, জনসংখ্যা বাঢ়ি গৈছে, সেই হিচাপে আমি ইনফ্ৰাষ্ট্ৰাকচাৰবোৰ ডেভেলপ কৰিব পৰা নাই, যিটো হাৰত আমি ইনফ্ৰাষ্ট্ৰাকচাৰবিলাক বিশেষ হস্পিটেলে হওক বা অন্য ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিব লাগে সেইটো আমি কৰিব পৰা নাই। 2 নম্বৰ কথা হ'ল আমাৰ যিখিনি আমাৰ কৰ্মচাৰী, যিটো ডক্টৰৰ কথা ইতিমধ্যে নবনীল বৰুৱাই কৈছে, ডক্টৰৰ সংখ্যা আমি বঢ়াব পৰা নাই। হয় এতিয়া বাঢ়িছে, নহয় আগতকৈ বহুত বাঢ়িছে, কিন্তু এইখিনি সংখ্যা পাবৰ কাৰণে আৰু আমাক আমাৰ 10-12 বছৰ লাগিব, তাৰ আগতে আমাৰ ডক্টৰৰ সংখ্যাটো আমি ধান পকে মানে নিৰ্মৰণ। কিন্তু এইবোৰ ঘটনা হৈছে মানে কি হৈছে, আমি নবনীল বৰুৱাই কৈছিল যে মানে প্লেনিঙৰ অভাৱৰ কাৰণে আমিটো হৈছে, হয়তো আগতে প্লেনিঙৰ অভাৱ আছিলে, ইমান মানুহ বাঢ়িব, ইমান হস্পিটেল লাগিব, ইমান কৰ্মচাৰী লাগিব, এনেকুৱা এনেকুৱা ব্যৱস্থা লাগিব, সেইবোৰ কৰিব পৰা কথা নহ'ল। কিন্তু এতিয়া চৰকাৰৰ ফালৰ পৰা আজি 10-12 বছৰ ধৰি স্বাস্থ্য সেৱাত বৈপ্লৱিক পৰিৱৰ্তন হোৱা বুলি মই ভাবোঁ। আৰু বৰ্তমান আৰু এটা ডাঙৰ আৰু এটা কথা হ'ল কি, মানুহৰ মাজত স্বাস্থ্য সচেতনতা, স্বাস্থ্য সচেতনতা বহুত বাঢ়িছে। আগতে আমি মেডিকেল কলেজত আছিলোঁ, তেতিয়াও মানুহ মাটিত আমি আজি প্ৰায় 40 বছৰ ধৰি গুৱাহাটী মেডিকেল কলেজত মই জড়িত আছিলোঁ। মই 40 বছৰে দেখিছোঁ মাজে মাজে আমি আমাৰ মেডিকেল কলেজত মানে ৰোগীক মাটিত ৰাখিব লগা হৈছিল, আৰু এই ব্যৱস্থা চলি আছে, এতিয়ালৈকে এতিয়াও চলি আছে, শেষ হোৱা নাই। কাৰণ মেডিকেল কলেজৰ এতিয়া প্ৰায় 2200 বিছনা হৈছে, আগতে আছিলে 1000 বিছনাৰে আৰম্ভ কৰিছিলে। এই যে আমাক আমি আমাৰ চৰকাৰে কি কৰা উচিত মই ভাবোঁ, আৰু যি হাৰত জনসংখ্যা বৃদ্ধি হৈছে সেই অনুমতে আমাৰ আমাৰ ডাক্তৰেই হওক নাৰ্ছেই হওক সেই হিচাপে আৰু হস্পিটেলে হওক তেনে গঢ়ি তুলিব লাগিব, নহ'লে এই প্ৰব্লেমটো সদায় থাকিব। সদায় নিশ্চয় মই অংকুৰণ দত্ত আপোনাৰ কাষলৈ আহিম, কাৰণ এই মুহূৰ্তত যিহেতু মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, বাণিজ্যিক বিৰতিৰ পিছত মই অংকুৰণ দত্তৰ সৈতে কথা পাতিম। তাৰ লগতে মোৰ সাংবাদিক সতীৰ্থ তাত উপস্থিত আছে, এই মুহূৰ্তত ধুবুৰীত আছে জ্যোতিময় চক্ৰৱৰ্তী, জ্যোতিময় চক্ৰৱৰ্তীৰ কাষলৈ যাম, ৰোহিত গগৈৰ কাষলৈও যাম। ৰোহিত গগৈ আৰু কিছু ছবি আপোনালোকক দেখুৱাব কি পৰিস্থিতি পৰিৱেশ এই নিশাৰ ভাগত বিৰাজ কৰিছে এখন চৰকাৰী চিকিৎসালয়ত। তাৰ পূৰ্বে এটা বাণিজ্যিক বিৰতি লৈ বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম, আপোনালোকে চাই আছে আমাৰ অনুষ্ঠান পৰ্যবেক্ষণ। ডক্টৰ অংকুৰণ দত্ত আমাৰ মাজত আছে, মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ। সামগ্ৰিকভাৱে পৰিস্থিতি আপুনিও দেখিছে, আমাৰ সাংবাদিকসকলে দেখুৱালে কেনেদৰে ছবি সলনি হ'ল এটা নিশাৰ ভিতৰত, এতিয়াও কিন্তু আৰু ছবি আমি দেখুৱাবলৈ বাকী আছে, গোলাঘাটৰ হওক ধুবুৰীৰ হওক। মই আপোনাৰ কাষলৈ আহিছোঁ, যি
আসলে স্বাস্থ্যর অধিকার আমি লাভ করছো এখন গণতান্ত্রিক দেশত। আমি বিনামূলীয়া স্বাস্থ্য লবলে গিয়েও কেতিয়াবা বিপদত পড়বলগিয়া হয়েছে আর তার মাজতে এনে ধরনের আহুকাল কিছু মাঝে সময় দেখা দিয়ে। কার এই ক্ষেত্রত অবহেলা বলে ভাবে বা কোরবাত যে কেরুণ থাকি গেছে কত লাগিছে ভাবে লাগিছে বলে ভাবে আপনি এই কেরুণ? হয়, ধন্যবাদ। যা প্রায় তিনটা বছর আমি স্বাস্থ্যর অধিকারক মৌলিক অধিকার হিসাবে স্বীকৃতি দিবর কারণে আমি কই আছো। তাত মই কেবাটাও মানে কেবাটাও কথা মই উত্থাপন করেছিল। ইতিমধ্যে ডক্টর বৰুৱা ডাঙৰীয়াই তেখেতে ইতিমধ্যে আমার একটা স্ট্যাটিস্টিক্সর কথা কৈছে, কিমানজন চিকিৎসক আছে। আপনি মই তাতে দুটামান আর কথা মই এড করব বিচাৰিছো আর সংযোগ করব বিচাৰিছো। তেওঁ যেহেতু কৈছে যে আমার প্রায় 2000 মানুহৰ বিপৰীতে এখন মাত্র চিকিৎসালয়ৰ বিছনা আছে, 2046 জন মানুহৰ বিপৰীতে। আমার প্রায় 90,000 মানুহৰ বিপৰীতে এখন মাত্র চিকিৎসালয় আছে। আৰু তাতকেও ডাঙৰ কথা, ভাৰতবৰ্ষত এই মুহূৰ্তত প্ৰায় 10 লাখ চিকিৎসক আছে। সেই 10 লাখ চিকিৎসকৰ ভিতৰত 1,10,000 চিকিৎসক জনস্বাস্থ্যৰ লগত জড়িত, পাব্লিক হেলথৰ লগত জড়িত। মানে কথাটো যদি আওপকীয়াকৈ চোৱা যায় এনেকুৱা হ'ব, এই 1,10,000 আমি যদি পৰিসংখ্যাটো অকণমান পৃথকভাৱে চাওঁ, 10 লাখ চিকিৎসকৰ প্ৰত্যেকজন চিকিৎসক 10,000 জন মানুহৰ বিপৰীতে এজন চিকিৎসক, সেইটো হিচাপে নাচাই যদি আমি এনেকৈ চাওঁ যে 1,10,000 চিকিৎসকে 90 কোটি ভাৰতীয় মানুহক চিকিৎসা প্ৰদান কৰে, কথাটো অদ্ভুত নালাগিবনে? কথাটো সম্পূৰ্ণ আপুনি চাওক, মাত্ৰ 1 লাখ মানুহে, 1 লাখ ডক্টৰে, 1 লাখ চিকিৎসকে, আমি তেওঁলোকক সকলো সময়তে দুখিলে নহ'ব। হ্যাঁ, কারণ মই যদিও মই চিকিৎসা মানে স্বাস্থ্য মানে অধিকারক লৈ পেলাই মই ইমান দিন লাগি আহিছো, মই খুব মানে এটা নিরপেক্ষ দৃষ্টিভঙ্গীরে মই গোটেই বস্তুখিনি চাবলৈ মই যত্ন করো। কিন্তু এইখিনিতে প্রশ্ন আর এটা আহিলে মোর, সেই প্রশ্নটো হৈছে যে ভারতত 462 খন মেডিকেল কলেজৰ পৰা 56,750 জন চিকিৎসক প্রতি বছরে ওলায়, কথাটো অমিল নহয় জানো? এজন চিকিৎসকৰতো ৰিটায়াৰমেণ্টৰ বয়স নাই, তেখেতে যিমান দিনলৈকে পাৰে সিমান দিনলৈ তেওঁ সেৱা আগবঢ়াব পাৰে। তেতিয়াহলে যদি প্ৰতি বছৰ যদি মই 6,000 মই বাদেই দিলো বাৰু, মই 50,000 যদি চিকিৎসক প্ৰতি বছৰ ওলায়, তেতিয়াহলে 10 লাখ চিকিৎসক যে আছে আৰু বাকী চিকিৎসকবোৰ সি হ'ল কি? তাৰ পিছতো আকৌ ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনে কয় যে প্ৰায় 37% চিকিৎসকৰ তেওঁলোকৰ শিক্ষাগত, যিসকলে মই চিকিৎসক বুলি নকওঁ দেই, যিসকলে চিকিৎসা প্ৰদান কৰে তেওঁলোকৰ শিক্ষাগত যোগ্যতা হৈছে ক্লাছ 12 পৰ্যন্ত। গোটেই কথাবিলাক অমিল যেন নালাগে জানো, শুনিলে আৰু এই বিসংগতিপূৰ্ণ হ'ল, বিসংগতিপূৰ্ণ। আৰু মই পোন প্ৰথমে মই চিধাই মই এখন চৰকাৰৰ বুলি মই ক'বলৈ যোৱা নাই, আটাইতকৈ ডাঙৰ কথাটো হৈছে চাওক, ৰাজ্যৰ ওপৰত স্বাস্থ্যটো ৰাজ্যৰ ওপৰত আছে, কনকাৰেণ্ট লিষ্টত যদিও কেন্দ্ৰৰ ফালৰ পৰা কিছুমান আছে কিন্তু মূলতঃ ৰাজ্যৰ আছে, গতিকে ৰাজ্যবিলাকৰ ওপৰত নিৰ্ভৰ কৰিব তেওঁলোকে স্বাস্থ্যসেৱা কেনেকৈ আগবঢ়াইছে। আৰু ভাৰতৰ GDPৰ মাত্ৰ 1.4% স্বাস্থ্যৰ নামত খৰচ হোৱাটো অত্যন্ত লজ্জাজনক নহয় জানো? যিখন দেশত আমাক কোৱা হৈছে যে ভাৰতীয় সংবিধানৰ 21 নম্বৰ অনুচ্ছেদত আমাক কৈছে যে আমি মৰ্যাদাসহ জীয়াই থকাৰ আমাৰ অধিকাৰ আছে, ৰাইট টু লাইফ উইথ ডিগনিটি, হয় সেইখন দেশত আমাৰ মাত্ৰ 1.4% স্বাস্থ্যৰ নামত খৰচ কৰা হয়, য'ত আপোনাৰ সৰু সৰু দেশ মলডোভা, মাল্টা, সৰু সৰু দেশত তেওঁলোকৰ কোনো ধৰণৰ প্ৰাইভেট চিকিৎসাৰ কোনো ব্যৱস্থাই নাই, সকলো চিকিৎসা তেওঁলোকৰ বিনামূলীয়া। মই ভাল ভাল দেশৰ কথা মই নকওঁৱেই, নহয় জানো? অঁ, কিউবাৰ তেনেকুৱা, গতিকে এনেকুৱা ধৰণৰ এটা অৱস্থাত আছে। মই এটা কথাতেই মই ক'ব বাৰে বাৰে বিচাৰিছোঁ যে স্বাস্থ্যৰ অধিকাৰক যদি আমি এইকাৰণে কৈ আছোঁ যে স্বাস্থ্যৰ অধিকাৰটো এটা মৌলিক অধিকাৰ হ'ব লাগে, আৰু যেনেকৈ শিক্ষাৰ অধিকাৰ ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 21 ক হিচাপে সংশোধনৰ জৰিয়তে শিক্ষাক এটা অধিকাৰ, মৌলিক অধিকাৰ কৰা হ'ল, তেনেকৈ আমাৰ যিদিনালৈকে আমাৰ ভাৰতীয় সংবিধানত স্বাস্থ্যৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিয়া নহ'ব, সেইদিনালৈকে এই পৰিস্থিতিৰ বিশেষ কোনো উন্নতি হ'ব বুলি মই আশা কেতিয়াও নকৰোঁ। নিশ্চয় এটা পৰিসংখ্যা আপোনালোকৰ সন্মুখত অংকুৰণ দত্তে ক'লে বা ব্যাখ্যা কৰিলে, আৰু তাৰপিছত অনুমান কৰক কি এক পৰিৱেশৰ মাজত আছোঁ আমি, তাৰপিছত অসমৰ এই পৰিস্থিতি। এই মুহূৰ্তত মই পোনপটীয়াকৈ ধুবুৰীলৈ যাব খুজিছোঁ, জ্যোতিময় চক্ৰৱৰ্তী আমাৰ সৈতে সংযুক্ত হৈছে, ধুবুৰীৰ ব্যুৰ' চিফ। জ্যোতিময়, মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ, কি পৰিৱেশ ধুবুৰী অসামৰিক চিকিৎসালয়ত আপুনি দেখুৱাইছিল, এতিয়া কথা হৈছে তাৰ পিছত কিবা পৰিৱৰ্তন তালৈ আহিছেনে, তেওঁলোকৰ মাজত তৎপৰতা বৃদ্ধি পাইছেনে? কাৰণ নগাঁৱত কিছু তৎপৰতা দেখিবলৈ পোৱা গৈছে,
আমাৰ অনুষ্ঠান আৰু তাৰ সমান্তৰালকৈ আমাৰ বাতৰি পৰিৱেশনৰ পিছত ধুবুৰীৰ পৰিৱেশ এই মুহূৰ্তত আপুনি জনাওক। হয় নিশ্চয়কৈ ৰাজদীপ, ৰাতিপুৱা আমি যি পৰিৱেশ দেখুৱাইছিলোঁ কালি ৰাতিৰ পৰা আৰম্ভ কৰি ৰাতিপুৱালৈকে, সেই পৰিৱেশৰ হয়তো কিছু উন্নতি হৈছে, কিছু হয়তো চাফ চিকুণতা বৃদ্ধি পাইছে, কিন্তু পৰিৱেশ যিটো আচলতে ইমান দেৰি যিটো আলোচনা চলি আছিল যে ৰোগী হিচাপে বেড নাই, সেয়া কিন্তু একে অৱস্থা বৰ্তমানেও ধুবুৰী সদৰ চিকিৎসালয়ৰ ভিতৰত বিদ্যমান। বৰ্তমানেও আপোনালোকে দেখা পাইছে এই বেডসমূহত যে মানুহখিনি আছে তেওঁলোকে কিন্তু 50 টকা 100 টকা ভাড়াত এই বেডসমূহ লৈ আহিছে, লৈ আহি তেওঁলোকে নিজাববীয়াকৈ ব্যৱস্থা কৰি লৈছে। ইয়াৰ চিকিৎসালয়ৰ কোনো ব্যৱস্থা নহয়, এইটো কিন্তু প্ৰসূতি বিভাগৰ কেৱল এমন্ত অৱস্থা। আৰু তাত যে চাফ চিকুণতাৰ কথা কোৱা হৈছিল ৰাতিপুৱাৰ ভাগত, হয়তো বাতৰিটো ওলোৱাৰ পিছত কিছু পৰিষ্কাৰ হৈছিল, কিন্তু এতিয়াও সেই একেই অৱস্থা হৈছে। কাৰণ ইয়াত এটা গুৰুত্বপূৰ্ণ কথা ক'ব লাগিব, এক বিস্ফোৰক তথ্য ইতিমধ্যে এজন ডক্টৰে আমাক চিকিৎসকে কথাটো কৈছে যে ধুবুৰী চিকিৎসালয়ত চাফ চিকুণৰ যে কৰ্মচাৰী আছিল, কৰ্মচাৰী ৰিটায়াৰ কৰি যোৱাৰ পিছত এতিয়া মাত্ৰ 7 জনকে চৰকাৰী পাৰ্মানেণ্ট চাফ চিকুণৰ কৰ্মচাৰী আছে। 19 জন কৰ্মচাৰীক তেওঁলোকে মেনেজমেণ্টৰ তৰফৰ পৰা লৈছে, যিসমূহ কৰ্মচাৰীক মাহেকত 3000 টকা দৰমহা দিয়া হয়। মানে মাহেকত 3000 টকা দৰমহা দিয়া কৰ্মচাৰীজনে আচলতে যে 12 ঘণ্টা বা 8 ঘণ্টা তেওঁলোকে কাম কৰিব তেনেকুৱা কাম নকৰেও, আৰু চিকিৎসকেও তেওঁলোকক জোৰ দিব নোৱাৰে। তাৰ কাৰণে কিন্তু চাফ চিকুণৰ এনেকুৱা অৱস্থা হৈ আছে। ৰাতিপুৱা আমি বাতৰি দিয়াৰ লগে লগে চাফ চিকুণৰ কিছু পৰিৱৰ্তন ইয়াত দেখা গৈছিল, কিন্তু আকৌ সন্ধিয়া গধূলি হোৱাৰ লগে লগে একেই পৰিস্থিতি বৰ্তমানে বিৰাজমান। বহু মানুহ ইয়াত আহিছে, বহু ৰোগী ইয়াত আহিছে, তেওঁলোকে বেড পোৱা নাই, নিজাববীয়াকৈ তেওঁলোকে বেডৰ ব্যৱস্থা কৰিছে, 50 টকা 100 টকা তেওঁলোকে বেড ভাড়া কৰি লৈ আহিছে, আহি তেওঁলোকে বৰ্তমানে এই চিকিৎসালয় সেৱা লৈ আছে। চাফ চিকুণৰ কথা বা বেড ভাড়াৰ কথা আপুনি কিবা এটা ক'ব বিচাৰিছিল, দাদা কি ক'ব বিচাৰিছে, কি অসুবিধা হৈছে? আমি আলিপুরদুয়ার থেকে আসছি, 57 নম্বর বেডে একজন রোগী আছে, আর নার্সগুলো সব মাস্ক পরে আর পরিষ্কার করে না, এ দেখতে বাইরে থেকে দেখতে খুবই ভালো লাগে যে খুব ভালো পরিবেশ ভিতরে পাবো আশা করছি, কিন্তু এদিকে মনে হয় না যে মানুষ সুস্থ হবে না, মানুষ এদিকে অসুস্থ হয়ে বাড়ি ফিরবে। হয়, মানুহ সুস্থ নহ'ব এনেকুৱা ৰোগীৰ আত্মীয়ে কৈছে। এটা কথা নিশ্চিতকৈ ক'ব পাৰি যে বৰ্তমানে যিটো পৰিৱেশ, ইয়াৰ যে পৰিৱেশ আপোনালোকে দেখা পাইছে, এই পৰিৱেশত আচলতে সুস্থতা কিমান দূৰ আশা কৰিব পাৰে? কাৰণ এখন বেড য'ত বেডত এটেণ্ডেণ্টৰ পৰা আৰম্ভ কৰি ৰোগী আৰু সেইখন বাহিৰৰ বেডতে তেওঁলোকে খোৱা বোৱা বস্তু সেইখন বেডতে লৈ আহিছে, কাৰণ চিকিৎসালয়ত কোনো জেগা নাই, এনেকুৱা এটা অৱস্থা বৰ্তমানে ধুবুৰী সদৰ চিকিৎসালয়ত হৈছে। ৰাজদীপ, হয়, যদি মই আপোনাৰ কাষলৈ আকৌ যাম এবাৰ যদি সম্ভৱ হয়, ডক্টৰ নহনীল বৰুৱা, আপুনি এই ছবি আপুনিও দেখিছে, আটাইকেইজনে দেখিছে আৰু সহজলভ্য হৈ পৰিছে অসমৰ ক্ষেত্ৰত, কিন্তু আটাইতকৈ চিন্তা হয় বা আটাইতকৈ আমাৰ দুখ লগা কথাটো হ'ল যে এইসকল একেবাৰে খাটি খোৱা লোক, সাধাৰণ লোক, যাৰ পইচা আছে তেওঁলোকে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়লৈ যাব বা তেওঁলোকে সেই ব্যৱস্থাৰ অধীনত চিকিৎসা ল'ব, কিন্তু সৰ্বসাধাৰণে তাত ভাড়া কৰি তেওঁলোকে বিচনা আনিবলগীয়া হৈছে, তেওঁলোকে প্ৰত্যেকটো বস্তু বাহিৰৰ পৰা আনিবলগীয়া হৈছে, আৰু ফাৰ্মাচীত ঔষধ যে পায় এই কথাষাৰো কিন্তু আমাৰ মনে নধৰে, বহু ক্ষেত্ৰত তেওঁলোকে বাহিৰৰ পৰাই আনিবলগীয়া হয়, বহু 1000 টকাৰ ঔষধ ক্ৰয় কৰিবলগীয়া হয়। এতিয়া কথাটো হৈছে বৰ আমোলাসকল আছে, এই আমাৰ যেতিয়া এটা পলিচি নিৰ্ধাৰণ কৰা হয় এই আমোলাসকল আছে তেওঁলোকক কিন্তু এই বিষয়টো যেতিয়াই এই প্ৰশ্নসমূহ সোধা হয় তেওঁলোকে কিন্তু পোনছাতেই ইজনৰ পৰা সিজনলৈ দায় ঠেলে। এতিয়া এনে এটা ছিষ্টেম থকাৰ পিছত এই ধৰণৰ পৰিৱেশ পৰিস্থিতিৰ কাৰণে আপুনি ইয়াত সুদক্ষ নেতৃত্ব বা সুদক্ষ এনেধৰণৰ পৰিকল্পনা কৰা ব্যক্তিৰ অভাৱ বুলি ভাবেনে আন কিবা কাৰণ আৰু আছে বুলি ভাবে? না, নিশ্চিতভাৱে দক্ষ যিবিলাক পৰিচালনা তাৰ অভাৱ তাত কোনো সন্দেহ নাই। এই ছবিখন আজি এটা টিভি স্থানীয় টিভি চেনেলে দেখুৱাব লাগিছিল নে এইখিনি অসম চৰকাৰৰ যিবিলাক স্বাস্থ্যসেৱাৰ লগত জড়িত বিভিন্ন আমোলা বিষয়া আছে তেওঁলোকে নিজে এইখিনি কথা পৰ্যবেক্ষণ কৰিব লাগিছিল, তেওঁলোকে তাৰ ব্যৱস্থাটো কৰিব লাগিছিল। যদি আজি ডাক্তৰসকলে নিজে যোগাৰ কৰি 3000 টকাৰ চাফাই কৰ্মচাৰী ৰাখিবলগীয়া হৈছে সেইটো পৰিতাপৰ বিষয় নহয় নেকি? সেইটো কেনেকৈ চৰকাৰৰ ব্যাগম বিষয়াসকলে গম পোৱা নাই চাফ চিকুণতাৰ কাৰণে যে চাফাই কৰ্মচাৰী লাগে? আৰু যিটো অংকুৰণ দত্তই বৰ ডাঙৰ কথা এটা ক'লে যে মাত্ৰ GDPৰ মাত্ৰ প্ৰায় 2% কম আমি স্বাস্থ্যৰ কাৰণে খৰচ কৰিছোঁ, আমি ইয়াত বিভিন্ন মহোৎসৱ পাতি কোটি কোটি টকা বৰবাদ কৰি দিওঁ, বিভিন্ন ধৰণৰ অনুষ্ঠান পাতি কোটি কোটি টকা বৰবাদ কৰোঁ, কিন্তু এই কথাবিলাকত আমি মন নিদিওঁ। আপোনাৰ লগত মই বেলেগ এটা অনুষ্ঠানো কৰিছিলোঁ যে এই বিভাগটোত কেনেকুৱা ধৰণৰ দৰৱৰ নামত কি চলি আছে সেইটোও চলি আছে, এনেকুৱাবিলাক কথা
মন কাণ নিদিয়াৰ বাবে আজি এইটো আমি আচলতে কি হয় ধৰি লওঁ কথাবিলাক আমি মানি লওঁ চলি আছে চলি থাকিব আৰু হস্পিটেলত মাটিত ৰোগী থকাটোনো কি ডাঙৰ কথা এইটো যে এটা পলিচি কৰিব লাগিছিল যে এখন চিভিল হস্পিটেল বা অসামৰিক চিকিৎসালয়ত আজি যিটো ক'লে যে 345 আছে তাত থাকিব লাগিছিল 200 এই 145 ৰোগীক আমি এটা প্ৰাইমেৰী লেভেলত বেলেগত এফ আৰ ইউ বা এনেকুৱা লেভেলত তেওঁলোকক চিকিৎসাটো কৰি ৰাখিব পাৰোঁ নেকি সেই চিষ্টেমটো ডেভেলপ কৰিবলৈ দেখোন চিকিৎসকেই নাই সেইটোৱে এই এই সমস্যাবিলাক কেনেকৈ হ'ল যে চিকিৎসকৰ যিখিনি চিকিৎসক আছে তেওঁলোকক কেনেকৈ মবিলাইজ কৰা যায় তাৰপিছত যিবিলাক ৰিটায়াৰ্ড চিকিৎসক তেওঁলোকে সেই সকলোবিলাক চূড়ান্ত প্লেনিঙৰ অভাৱ যাৰ ফলত থকাখিনি যিটো নাইটো নাই আমি পৰিসংখ্যা দিলোঁ মানে যিখিনি নাই নাই আৰু আটাইতকৈ ডাঙৰ কথা কোনেও এইটো কথা ভবা নাই যে এজন চিকিৎসকে এজন চিকিৎসকো এজন মানুহ চিকিৎসক বা চিকিৎসা কৰ্মীসকলো অন্য মানুহৰ দৰে মানুহ তেওঁলোকে আজি কেইঘণ্টা চাকৰি কেইঘণ্টা কাম কৰিব লগা হৈছে সেইটোওতো এটা কথা তেওঁলোকেতো বেছি মানে 8 ঘণ্টাতকৈ বেছি কাম কৰিবলৈ বাধ্য হৈছে কাৰণ আজি পৰিস্থিতিটোৱে তেনেকুৱা সেইটোওতো এটা আইডিয়েল চিটুৱেশ্যন নহয় কাৰণ এজন মানুহৰ মানসিক দক্ষতা কিমান ঘণ্টা থাকিব তেওঁ মানুহ তেওঁকো টোপনি আহিব লাগিব তেওঁৰো এটা বস্তুত কনচেনট্ৰেট কৰি থাকিব নালাগিব সেইটোতো এটা ডেঞ্জাৰাছ কথা আৰু কথা পাতিম মই আমাৰ সৈতে যিহেতু আছে আপোনালোক আমি আলোচনা কৰিম মই পুনৰ কৈছোঁ যে এই মঞ্চখন আপোনালোকৰ মঞ্চ আপোনালোকৰ প্ৰত্যেকটো সমস্যা আমি পৰ্যবেক্ষণ কৰাৰ প্ৰতিশ্ৰুতি দিছোঁ আপোনালোকক আৰু সেয়েহে আমি এনেধৰণৰ কিছুমান বিষয় আপোনালোকৰ সন্মুখলৈ লৈ আহিম বা আলোচনাও কৰিম যাতে আপোনালোকৰ সমস্যাখিনি লাঘৱ হয় এই মুহূৰ্তত পৰ্যবেক্ষণত পুনৰ এটা বাণিজ্যিক বিৰতি লৈছোঁ বাণিজ্যিক বিৰতিৰ পিছত আকৌ এবাৰ গোলাঘাটলৈ যাবলৈ আমি চেষ্টা কৰিম তাৰ সমান্তৰালকৈ বাকী অঞ্চলসমূহলৈ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত আপোনালোকক পুনৰ স্বাগতম পোনে পোনে যাব বিচাৰিছোঁ গোলাঘাটলৈ ৰোহিত গগৈ তাত উপস্থিত আছে গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ৰোহিত গগৈ আপোনাৰ কাষলৈ আহিছোঁ খুব চমুকৈ আপুনি পৰিৱেশটো এবাৰ আমাক বুজাবলৈ যত্ন কৰক আৰু তাত যিসকল লোক আছে দিনৰ ভাগৰ যি পৰিৱেশ কালি নিশাৰ ভাগৰ যি পৰিৱেশ কিছু পৰিৱৰ্তন তাত তালৈ আহিছেনে সেই দৃশ্য আপোনাৰ জৰিয়তে আমাৰ দৰ্শকসকলকো দেখুৱাব খুজিছোঁ হয় ৰাজদীপ যিহেতু আমি ক'ব লাগিব যে যিসকল ৰোগী আছে সেই ৰোগীসকল বাৰাণ্ডাত যি আচলতে বা মাটিয়ে বালিয়ে পৰি থকা সেই ক্ষেত্ৰত পৰিৱৰ্তন হোৱা নাই আমি যি আচলতে বাতৰি পৰিৱেশন কৰিছিলোঁ ইয়াৰ পিছতো কিন্তু একেই আছে আৰু ইয়াৰ উপৰি মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ কৰিম যে যিখিনি আচলতে লেতেৰা সেই লেতেৰা পৰিৱেশ এই মুহূৰ্ততো আছে আমি দেখুৱাই আছোঁ যে এই মুহূৰ্তত ৰোগীৰ একেবাৰে কাষতে ৰোগীৰ কাষতে এনেধৰণে আচলতে এক দুৰ্গন্ধময় পৰিৱেশ আৰু ইয়াত বহু লেতেৰা হৈ আছে আৰু ইয়াত বহু ৰোগী আছে যিসকলে আচলতে তেওঁলোকে মাটিয়ে বালিয়ে পৰিব লগা হৈছে পৰি থাকিব লগা হৈছে আৰু তেওঁলোকৰ বিছনাৰ অভাৱ আৰু মই দেখুৱাইছোঁ যে এইখন যিখন কঠ এই কঠ বা এই যি আচলতে কাপোৰ সেই কাপোৰসমূহ আচলতে ৰোগীয়ে নিজেই ক্ৰয় কৰিব লাগে ইয়াৰ পৰা কোনো ধৰণৰ আচলতে তেওঁলোকক থাকিবলৈ বা তেওঁলোকক বিছনাখন ল'বৰ বাবে একো সামগ্ৰী যোগান ধৰা নহয় এগৰাকী ৰোগী আছে বাইদেউ আপুনি কেতিয়া ভৰ্তি হৈছে কি অসুখ হৈছে আৰু আপুনি চিকিৎসকক পাইছেনে নাই মই 6টা বজাত ভৰ্তি হৈছোঁ মোৰ জ্বৰ হৈছে মূৰৰ বিষ আৰু পেট বিষ চিকিৎসকে আপোনাক চালেনে এবাৰ চালে ইমাৰ্জেঞ্চি দেখুৱাইছিলোঁ তাৰপিছত দৰৱ লিখি দিলে এইবিলাক তলৰটোৰ কিনিব এইকেইটা কিনিব নালাগে তাৰপিছত ইয়াত দিলে অকল পেৰাচিটামলটোহে দিছে 5টা সেয়াই বেলেগ দৰৱ নাই দিয়া বেজী 3টা দিলে হৈ গ'ল হয় বহু লোক আছে আমি তেওঁলোকৰ মতামত জনাৰ চেষ্টা কৰিম দেউতা আপুনি কিবা কোৱা কথা আছিলে কি ক'ব আপুনি ইয়াত বহুত বহু লোক আছে চিকিৎসাবিলাক হ'ব লাগে এইবিলাক হোৱা নাই আৰু বহুধৰ কোবত কোনো বেমাৰী মানে অন্য লগত ৰখীয়াবিলাকৰ অসুখতহে পৰিছে এতিয়া কেঁচুৱাৰ লগত আহিছে এতিয়া জ্বৰ কাহ এনেকুৱাবিলাক মানে এক অস্বাস্থ্যকৰ পৰিৱেশ হৈছে হয় মই এতিয়া যিটো বুজি পাইছোঁ আমাৰ বিনামূলীয়াত যিটো বস্তু আমাৰ পাব লাগে সেই বস্তুখিনি আমি পোৱা নাই কাৰণ ইয়াত চালানৰ পানী বটলটো বাহিৰে একোৱে পোৱা নাই চব কিনি ল'বলগীয়া হৈছে আৰু সময়ত আমাৰ চিকিৎসা ছাৰ আহি পোৱা নাই আমাৰ অকণমান অসুবিধা হৈছে আৰু বিছনা প্ৰব্লেম আছে আৰু তাৰ উপৰি আমাৰ যিখিনি মানুহ যিমান কষ্টত আছে আমাৰ চিভিলত বহুত প্ৰব্লেম হৈছে ধন্যবাদ ৰোহিত গগৈ ধন্যবাদ এই সমস্যা আচলতে মই অকণমান সময়ৰ ভিতৰত গোটেই সমস্যাখিনিৰ এটা প্ৰতিফলন আমি দেখুৱাব পাৰিলোঁ মাত্ৰ মই আপোনাৰ পৰা বিদায় ল'ব লাগিব আপোনাক ধন্যবাদ জনাইছোঁ এইখিনি আমাক সহযোগিতা আগবঢ়োৱাৰ বাবে অংকুৰণ দত্ত মই আপোনাৰ কাষলৈ আহিছোঁ আকৌ এতিয়া অজুহাত যথেষ্ট আমি দেখুৱাব পাৰোঁ যিসকল আমোলা আছে আজি তেওঁলোকক আমি ইয়ালৈ মাতিছিলোঁ তেওঁলোকক গালি পাৰিবলৈ নহয় আমি তেওঁলোকৰ পৰা জানিব খুজিছোঁ যে সমস্যাটো ক'ত কি মেকানিজিমৰ অভাৱ হৈছে বা কি আপোনালোকৰ এই ক্ষেত্ৰত পৰিকল্পনাৰ অভাৱ ঘটিছে যাৰ কাৰণে এনে পৰিৱেশ মাত্ৰ উত্তৰ দিব লাগে
এটা টক শ্ব' বা এনেধৰণৰ আলোচনাৰ উদ্দেশ্য এইটো নহয় যে কাৰোবাক গালি পাৰিব লাগে, কোনোবা এটা বিভাগক সাংঘাতিক ধৰণে সমালোচনা কৰিব লাগে, কিন্তু অজুহাত তেওঁলোকে দেখুৱাবলৈ কোনো ধৰণে বাদ দিয়া নাই। এই যিটো পৰিৱেশ আপুনি দেখিছে তাত এই লোকসকলৰ ক্ষেত্ৰতো যিসকল অধীক্ষকে ক'লে যে তেওঁলোকৰ কাম ৰোগীৰ সংখ্যা বেছি, কিন্তু অজুহাত দেখুৱাই তেওঁলোকে দায় সাৰিলে নিশ্চয় নহ'ব, আৰু ওপৰৰ পৰা যিসকলে তদাৰক কৰি থাকে তেওঁলোকেও এই ক্ষেত্ৰত কিন্তু সমানেই দায়বদ্ধ। এই দিশটোত কোনোবাখিনিত আমাৰ আমোলাতন্ত্ৰৰ তেওঁলোকৰ পৰিকল্পনা কোনোবাখিনিত আমি ব্যৰ্থ হোৱা যেন আমাৰ অনুভৱ হৈছে। চাওক, এই কথাটো আচলতে মই সদায় কৈ আহোঁ যে এইটো এতিয়াৰ পৰা নহয়, সেই আমাৰ একদম পূৰ্বৰে পৰা সেইটো লৈ পেলাই প্ৰব্লেম। মানে যেতিয়া আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিয়ে যেতিয়া সংবিধানখন প্ৰস্তুত কৰি আছিলে, সংবিধান প্ৰস্তুত কৰি থকাৰ সময়ত আমাৰ তেতিয়া জৱাহৰলাল নেহৰুৱে কৈছিলে যে এই বিষয়টো, স্বাস্থ্য বিষয়টো কেন্দ্ৰৰ হাতত থকা উচিত। তেতিয়া আমাৰ কেইবাজনো নেতাই তেওঁলোকে মানে এনেকুৱা তেওঁলোকে অভিমান কৰি উঠিলে যে আপুনি এটা কাম কৰক, আপুনি গোটেইবোৰ কেন্দ্ৰৰ হাততেই লৈ লওক, আমাক ৰাজ্যবিলাকক একো দিব নালাগে। হা, তেনেকুৱা পৰিৱেশত তেওঁ স্বাস্থ্যটো এৰি দিলে সেইটো সময়ত। সেই যে আৰম্ভটো হ'ল, তাৰ পৰা ই শিপাই আহি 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 এনেকুৱা এটা পৰ্যায় পালেহি। এতিয়া চাওক, এই যে মানুহবিলাক এই ছেকেণ্ড টাইম, ইয়াৰ বেছিভাগ মানুহ দ্বিতীয়বাৰৰ কাৰণে তেওঁলোক আহিবলৈ নিবিচাৰে এখন চৰকাৰী হস্পিটেলত, নহয় জানো, তেওঁলোক এখন প্ৰাইভেট হস্পিটেললৈ যাব লাগিব দিব। আৰু সেইটোৱে কৈছো মই, তাৰ পৰিস্থিতিটো এইটোৱেই, প্ৰত্যেক বছৰ ভাৰতত ছয় কোটি মানুহ দাৰিদ্ৰতাৰ সীমাৰেখাৰ তললৈ অকল গুচি যায়, অকল যিখিনি আমাৰ স্বাস্থ্যৰ নামত খৰচৰ কাৰণে। আপুনি ভাবক, 6 কোটি মানুহ কম মানুহ নহয়। আৰু তাতকেও ডাঙৰ কথা হৈছে, প্ৰত্যেক বছৰ জানি মানে দুখ লাগে যে প্ৰত্যেক বছৰ আমি কৃষকৰ আত্মহত্যাটো আমাৰ খুব সাধাৰণতে আমাৰ বাতৰি, আমাৰ চেনেলবিলাকত বা আমাৰ সংবাদ মাধ্যমে স্থান পায়। কাৰণ হয় সেইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয়, মই সেইটো বিষয় নহয় বুলি মই ক'বলৈ যোৱা নাই, কিন্তু স্বাস্থ্যৰ আপোনাৰ দৰৱ কিনিব নোৱাৰি, দেখুৱাব নোৱাৰি, পৰীক্ষা কৰিব নোৱাৰাৰ কাৰণে প্ৰতি বছৰ 4 লাখ মানুহে আত্মহত্যা কৰে ভাৰতত। সেইটো কি ডাঙৰ কথা নহয়, সাংঘাতিক ডাঙৰ কথা। মই সেইকাৰণে কৈছো, আপুনি আমোলাতন্ত্ৰৰ কথাটো যেতিয়া আনিছে, মই এটা কথাই মই বাৰে বাৰে আজি 3 বছৰ ধৰি পেলাই চিঞৰি আহিছো যে আমাক 3টা S-ৰ প্ৰয়োজন, ষ্টাফ, স্পেচ, ছিষ্টেম। হয়, ষ্টাফ মানে আমাক হিউমেন ৰিচোৰ্চৰ দৰকাৰ। হিউমেন ৰিচোৰ্চ মই অকল চিকিৎসক বুলি কোৱা নাই, যিখিনি পেৰামেডিকেল ষ্টাফ আছে তেওঁলোকৰো দৰকাৰ, বহুত ট্ৰেইনড মানুহৰ আমাৰ বহুত বেছি দৰকাৰ হৈ পৰিছে, সেইটো হৈছে আমাৰ ষ্টাফ। স্পেচ, আমাক ইনফ্ৰাষ্ট্ৰাকচাৰ, যিহেতু ডক্টৰ আলী ডাঙৰীয়াই ইতিমধ্যে কৈছে যে আমাক বহুত বেছি ইনফ্ৰাষ্ট্ৰাকচাৰৰ প্ৰয়োজন, সেই ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি তুলিবই লাগিব, কাৰণ আমাৰ জনসংখ্যাৰ গাঁথনি আমাৰ যেনেকৈ বাঢ়ি গৈ আছে সেই অনুপাতে আমিতো যাবই লাগিব। সেইটো হৈছে 2 নম্বৰ। তাতোতকৈ ডাঙৰ কথা, আটাইতকৈ ডাঙৰ যিটো কথা, সেইটো হৈছে ছিষ্টেম। আমাৰ ভাৰতবৰ্ষত এনেকুৱা এটা ছিষ্টেম গঢ়িয়ে উঠা নাই। মই আজি এই মঞ্চত মই এটা কথা আপোনালোকৰ আগত স্বীকাৰ কৰিছোঁ, মই সদায় চিকিৎসাজনিত অৱহেলাৰ কাৰণে মৃত্যুৰ সংখ্যা মই কওঁ যে প্ৰায় 52 লাখ বুলি, সেইটো আচলতে সঠিক তথ্য নহয়। সেইটো ডক্টৰ মুকেশ যাদৱ আৰু পূজা ৰাজচকীৰ এখন ৰিচাৰ্চ পেপাৰৰ পৰা লোৱা এটা তথ্য মই সাধাৰণতে কওঁ, সেইটো 52 লাখ মেডিকেল এৰ'ৰ নহয়, প্ৰায় 1 কোটিমান হয়। কাৰণ তাৰ কোনো ৰেকৰ্ডৰ ছিষ্টেমেই নাই ভাৰতত, গোটেই ছিষ্টেমটোৱেই নাই, একো ছিষ্টেমেই নাই আমাৰ ইয়াত, এটা ছিষ্টেমত চলি থকা নাই তাৰমানে বস্তুটো। গতিকে সেই ছিষ্টেমটোৰ প্ৰয়োজনীয়তা আছে, ছিষ্টেম আছে। আৰু ভাৰতবৰ্ষ হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডিজিজ বাৰ্ডেন কাণ্ট্ৰি। আমাৰ যিমান ৰোগী আছে সিমান ৰোগীৰ মানে অনুপাতটো, অনুপাত হিচাপত ৰোগী, সেইটো কেতিয়াও নাই। আজি যদি কিবা এটা মহামাৰী কিবা এটা হ'বলৈ হয় তেতিয়াহ'লে মানুহবোৰ এনেই মৰিব। হয়, মই লিয়াছ আলী ডাঙৰী আপোনাৰ কাষলৈ আহিছোঁ যে আপুনি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত আপুনি সেৱা আগবঢ়াইছে বহু বছৰ। এতিয়া আপুনিও ক'লে যে আপুনি বহু সময়ত বাৰাণ্ডাত আপোনালোকে এই ৰোগীৰ মুখলৈ চাই অন্ততঃ আপোনালোকে সেৱা আগবঢ়াবলগীয়া হয়, পৰিস্থিতি যিয়েই নহওক লাগে, সমালোচনা যিমানেই নহওক লাগে, চিকিৎসকৰ ধৰ্ম এইটো যে প্ৰথম যে তেওঁলোকক সেৱাটো আগবঢ়াব লাগে। এতিয়া কথা হৈছে যে আমি আজিৰ দিনটোত, মই চৰাইদেউ অসামৰিক চিকিৎসালয়, তাৰ পৰৱৰ্তী সময়ত টিয়ক FRU, তাৰ পৰৱৰ্তী সময়ত গোলাঘাট, তাৰ পূৰ্বে নগাঁও, তাৰ পিছত ধেমাজি, যিমানবোৰ ঠাইৰ পৰা খবৰ আহিছে আমালৈ বা বাতৰি তেওঁলোকে যুগুত কৰি পঠিয়াইছে, প্ৰায়বিলাকতে আমি এটাই কথাই মন কৰিছোঁ যে চিকিৎসক আধাৰো আধা নাই। চৰাইদেউ অসামৰিক চিকিৎসালয়ত এনে পৰ্যায় পাইছেগৈ যে কেইবাটাও কক্ষ তলা মাৰি দিবলগীয়া হৈছে, প্ৰায় জৰুৰীকালীন সেৱা তাত বন্ধ হোৱাৰ উপক্ৰম ঘটিছে। এইটো কেৱল চৰাইদেউৰ নহয়, প্ৰায়বিলাকতে হৈছে। আমি সেই যি পৰিকল্পনা, এই পৰিকল্পনা আপোনালোকৰ সময়তো তেনেধৰণৰ পৰিকল্পনা হয়তো অভাৱ আছিল। এতিয়া এটা কথা আপুনি ক'লে যে এটা কিছু বৈপ্লৱিক পৰিৱৰ্তন আহিছে, মেচিনেৰী অহা আমি মন কৰিছোঁ, বহু ঠাইত ছ'ন'গ্ৰাফিৰ পৰা আদি কৰি অন্যান্য বহু সা সুবিধা তাত মেচিনৰ ক্ষেত্ৰত যদি কওঁ দিয়া হৈছে, কিন্তু
চলাবলৈ মানুহ নাই, এই পৰিৱেশটোৰ ক্ষেত্ৰত আমি ক'ত পিছ পৰি ৰৈছোঁ? হয় চাওক, এইটোতো এদিনীয়া কথা নহয়, এইটো আচলতে প্লেনিং আগতে কৰিব লাগিছিলে। আমি চাওক, আমাৰ ভাৰতবৰ্ষৰ মানুহ 1965ত আমি 50 কোটি মানুহ আছিলোঁ, কিন্তু এতিয়া আমি কিমান মানুহ? 133 কোটি মানুহ। হয়, এই 133 কোটি মানুহ বাঢ়ি গ'ল, কিমান মানুহ বাঢ়ি গ'ল! ইমানখিনি মানুহৰ কাৰণে আমি তেতিয়াই প্লেনিং কৰিব লাগে যে আমি যদি জনসংখ্যা আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ, তেনেহ'লে এনেকৈ আমি প্লেনিং কৰিব লাগে যে আমাৰ ইমান 10 বছৰৰ পিছত ইমান মানুহ হ'ব, 50 বছৰৰ পিছত ইমান মানুহ হ'ব, ইমান বছৰ মানুহক আমি এনেকৈ চিকিৎসা দিব লাগিব। আৰু এটা কথা মই আগতে এবাৰ গুণিকাইছোঁ যে সজাগতা, আগতে মানুহৰ বেজালি তেজালি কৰি পেলাই কটাইছিলে, পানী ফুকাই খাইছে, তাবিজ লৈছে, কিন্তু আজি পানী ফুকালেও সি হস্পিটেললৈ আহিছে, চাৰ্জ এটা হৈছে মানুহৰ। যিটো আগতে 100 জন মানুহৰ ভিতৰত খুব বেছি 40 জন মানুহ আহিছিল, এতিয়া দেখা গৈছে 95% মানুহ হস্পিটেললৈ আহিছে। সেইকাৰণে ৰোগীৰ সংখ্যা বাঢ়ি গৈছে। আৰু সেই হিচাপে আমি কি কৰিলোঁ, আমাৰ দেশে, মই অসম চৰকাৰৰ কথা কোৱা নাই, আমাৰ গোটেই ভাৰতবৰ্ষই মানে সেই হিচাপে প্লেনিং কৰিব নোৱাৰিলে। হয়তো প্লেনিং কৰিছিল যদি আমাৰ অৰ্থৰ অভাৱত কৰিব নোৱাৰিলে, যিহেতুকে এতিয়া আমাৰ আৰ্থিক অৱস্থা বহুত সুচল হৈছে, বহুত সুচল। আৰু এতিয়া আমাৰ কিন্তু সেই সুচল হৈছে, আৰু সেইকাৰণে মই ভাবোঁ যে আমাৰ GDPৰ কথা যিটো কৈছে, GDP 5% নহ'লে 4% কৰিব লাগে। আৰু মেডিকেল কলেজ ইতিমধ্যে গঢ়ি উঠিছে, আৰু ডক্টৰসকলক আমি নিয়োগ দিওঁতে আমি বহুত সাৱধান হ'ব লাগিব। নবনীত বৰুৱাই যেনে কৈছে আমি ৰিটায়াৰ ডক্টৰৰ কথা, আমি ৰিটায়াৰ ডক্টৰবোৰ ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে, আমাৰ কোনো ডক্টৰ বহি থকা নাই, ৰিটায়াৰ ডক্টৰবিলাকে তেওঁলোকে ছাৰ্ভিচ দি আছে। কিন্তু ছাৰ্ভিচ দিলেও যিমানখিনি ছাৰ্ভিচ লগা হৈছে, মানুহ লগা হৈছে, সেইটো আমি দিব পৰা নাই। হয়, মই যিহেতু সময় কম, মই খুব চমুকৈ আকৌ 1 মিনিটৰ কাৰণে শেষ মই ডক্টৰ নবনীল বৰুৱা আৰু অংকুৰণ দত্তৰ কাষলৈ বা ইলিয়াছ আলী ডাঙৰী আপোনাৰ কাষলৈ 1 মিনিটৰ একদম সৰু কথা। আমি একেবাৰে সাধাৰণভাৱে যদি চিন্তা কৰোঁ যে এই এখন আৰ্থিকভাৱে স্বচ্ছল হ'বলৈ গৈ থকা দেশ, আৰু ইয়াত অৰ্থৰ যিটো বিনিয়োগ হ'ব লাগিছিল, মই বিনিয়োগ বুলিয়ে কৈছোঁ, আমি মেচিনাৰিজ আনিছোঁ, ঠিক আছে, আমি সকলোখিনি ব্যৱস্থা লৈছোঁ, আৰু আমাৰ চিকিৎসক, মই কোনেও যাতে ভুল নধৰে, মই উৎপাদন বুলিয়ে কৈছোঁ, চিকিৎসক উৎপাদন প্ৰায় 50,000 বছৰত যিটো কথা কৈছে, এই পৰিসংখ্যাটো সাংঘাতিক এটা ডাঙৰ পৰিসংখ্যা। আমি ক'ত এই পৰিসংখ্যাটো ধৰি ৰাখিব পৰা নাই, ক'ত প্ৰয়োগ কৰিব পৰা নাই, ক'ত এই খেলিমেলিটো লাগি আছে বুলি ভাবে আপুনি? নাই, যিমান জনসংখ্যা বাঢ়িছে সেইসমূহ অনুপাতে ডাক্তৰ নাই, তাৰে যিকেইখন উচ্চমানৰ চিকিৎসালয় আছে তাৰে বহু ডাক্তৰ বিদেশলৈ গুচি যায়। মইতো বিচাৰোঁ যে, মই যদিও ব্যক্তিগত চিকিৎসালয়ত কাম কৰোঁ, মইতো বিচাৰোঁ যে এনেকুৱা এটা দিন আহক য'ত চিকিৎসা বস্তুটো সম্পূৰ্ণ পাব্লিক ছেক্টৰত হওক, মানে প্ৰাইভেট চিকিৎসালয় নাথাককেই, মই বেয়া নাপাওঁ, কাৰণ মই নিজে যদিও ব্যক্তিগত চিকিৎসালয়ত চাকৰি কৰোঁ। এতিয়া কথা হ'ল, আমি এইবিলাক আলোচনা কৰি আছোঁ কি কি সমস্যা আছে, কিন্তু ইয়াৰ সমাধানৰ কথাটো পাতিব লাগিব। সমাধান কেনেকৈ আহিব? এটা হৈছে যে ক্লিনিকেল নাৰ্ছিং আমি খুব জোৰ দি বঢ়াব লাগিব, যে নাৰ্ছসকলক কিছু কাম, যিটো ডাক্তৰৰ প্ৰাথমিক কামখিনি কিছু নাৰ্ছিঙে কৰি, ক্লিনিকেল নাৰ্ছিং ব্যৱস্থা এটা কৰি পেলাই কিছু কাম ডাক্তৰৰ পৰা তেওঁলোকলৈ নিব লাগিব, 1 নম্বৰ। 2 নম্বৰ, পশ্চিমৰ দেশকেইখনে যিটো কৰিলে, যে ডাক্তৰ তেওঁলোকে মানে দুৰ্বল ৰাষ্ট্ৰবিলাকৰ, অৰ্থনৈতিকভাৱে দুৰ্বল ৰাষ্ট্ৰবিলাকৰ পৰা তেওঁলোকৰ তালৈ আমদানি কৰিলে, আমিও সেইটো কথা চিন্তা কৰিব পাৰোঁ নেকি? ভাৰত চৰকাৰে এইটো চিন্তা কৰিব লাগিব যে বিদেশী চিকিৎসককো কিবা এটা পদ্ধতিৰে আনি পেলাই দেশৰ চিকিৎসা বঢ়াব পৰা যায় নেকি। আৰু যিটো কথা কৈছে যে এটা অৰ্থ যিটো এইখন চৰকাৰে কমালে সেইটো বঢ়াব লাগিব, আমি যিটো কাঠামোটো, আমাৰ চিকিৎসা কাঠামোটো বঢ়াবৰ কাৰণে একেবাৰে নিৰ্দিষ্ট আৰু একেবাৰে মানে ভাবি চিন্তি পৰিকল্পিতভাৱে আমি আগবাঢ়িব লাগিব, তাৰ বাবে আমাৰ কোনো ৰাস্তা নাই। অংকুৰণ দত্ত, 1 মিনিট সময় আছে, মই পুনৰবাৰ মই ক'ব বিচাৰিছোঁ যে এই গোটেই সমস্যা সমাধানৰ কাৰণে আমাৰ এটা এখন পৃথকভাৱে আমাৰ এখন আইনৰ আমাৰ প্ৰয়োজন হৈ পৰিছে। আৰু বাৰে বাৰে যিটো কথা কৈছোঁ যে ভাৰতীয় সংবিধানৰ 21 নম্বৰ অনুচ্ছেদৰ ক, যিহেতু শিক্ষাৰ অধিকাৰ, খ 21B শ্বুড বি ৰাইট টু হেল্থ, সেইটো ৰাইট টু হেল্থ হ'ব লাগিব, স্বাস্থ্যৰ অধিকাৰ হ'ব লাগিব। আৰু স্বাস্থ্যৰ অধিকাৰ হোৱাৰ লগতে যিহেতু বাৰে বাৰে কোৱা হৈছে যে স্বাস্থ্যৰ ক্ষেত্ৰত যি বিনিয়োগ চৰকাৰৰ ফালৰ পৰা বিনিয়োগ, সেইখিনি উন্নত হ'ব লাগিব। আয়ুষ্মান ভাৰত বুলি কৈ থকা হৈছে, কিন্তু তাৰ প্ৰকৃত স্বৰূপটো, প্ৰকৃত যিখন ৰূপ, সেইখন কিন্তু পৃথক, সেইখন মানে সাধাৰণ মানুহে সলনি হ'ব লাগিব। মই এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ জনসংখ্যা চিকিৎসাৰ লগে লগে জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ভাৰত চৰকাৰে মানে
প্ৰাধান্য দিব লাগিব। মই সদায় একাষাৰ কথাই কৈছোঁ, অগ্ৰাধিকাৰ দিব লাগিব, কাৰণ জনসংখ্যা নিয়ন্ত্ৰণ কৰিব নোৱাৰিলে আমি চিকিৎসাৰ ক্ষেত্ৰতো আমি ইমানবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি ডেভেলপ কৰিব নোৱাৰিম যিমানে আমি চেষ্টা নকৰোঁ কিয়। সদায় আমাৰ প্ৰব্লেমটো হৈয়ে থাকে। মই সদায় কৈছোঁ জনসংখ্যা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ভাৰত চৰকাৰে অগ্ৰাধিকাৰ দিয়ে দিয়ক, লগে লগে স্বাস্থ্য শিতানতো অগ্ৰাধিকাৰ দিয়ক। ধন্যবাদ জনাইছোঁ। মই আপোনালোক কেইজনকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা স্পৰ্শকাতৰ বিষয় আৰু ইয়াত আটাইতকৈ ডাঙৰ সমস্যাটো হৈছে যে আমাৰ যিসকল বিষয়া, ইয়াত আই এছ বিষয়া হওক, এ চি এছ বিষয়া হওক, তেওঁলোকে দায়িত্ব বহন কৰি আছে, তেওঁলোকে কেৱল কাৰ্যালয়লৈ নগৈ নিয়মমাফিক কামখিনি নকৰি কিছু পৰিকল্পনা কৰক। তেওঁলোকক আচলতে এই পৰিকল্পনাৰ ক্ষেত্ৰত তেওঁলোক সুযোগ্য বুলি ভাবিয়েই তেওঁলোকক এই চকীখন দিয়া হয়। তেওঁলোকে কাকো অৱহেলা নকৰক। চিকিৎসকসকলক কেনেধৰণৰ পৰামৰ্শ দিব লাগিব বা কি ধৰণৰ আন্তঃগাঁথনি উন্নয়ন তেওঁলোকে কৰিব লাগিব, এই সকলো দিশ চোৱা চিতা কৰাৰ দায়িত্বত কিন্তু তেওঁলোকৰ আছে। তেওঁলোকে ইয়াৰ পৰা আঁতৰি যাব খুজিলে বা এনেধৰণৰ আলোচনালৈ মাতিলে, তেওঁলোক নহাকৈ থাকিব খুজিলে, এই কথাখিনি বৰ এটা শোভা নাপায়। আমি সেয়েহে অনুৰোধ জনাইছোঁ যে মন্ত্ৰীয়ে, যিহেতু গভৰ্ণমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ, কিন্তু এইসকল লোক ছিষ্টেমত থাকি যায়, গতিকে ছিষ্টেমত থকা লোকসকলে কামখিনি কৰিবই লাগিব, চকু দিবই লাগিব। দৰকাৰ হ'লে চৰকাৰকো তেওঁলোকে এই ক্ষেত্ৰত কিছু পৰিমাণে, মই পুনৰ কৈছোঁ যে, গাইড কৰিব লাগিব। এই কামখিনি, এই ছিষ্টেমটোৱে কিয় কৰা নাই, তাক লৈহে আমাৰ কিছু প্ৰশ্ন আজিৰ তাৰিখত ৰৈ গৈছে। এইটো এটা স্পৰ্শকাতৰ বিষয় আছিল। মই কেইজন সতীৰ্থকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু অসুস্থ হৈছে দৰাচলতে আমাৰ স্বাস্থ্য। এই যিটো পৰিক্ৰমা, ইয়াৰ আচলতে শেষ হোৱাটো আমি বিচাৰিছোঁ। নতুন ধাৰা এটা প্ৰৱৰ্তন হওক, সেয়া আমি বিচাৰিছোঁ। এনেধৰণৰ বাতৰি কৰি থাকিও ভাল নালাগে, এনেধৰণৰ আলোচনাসমূহ কৰি থাকিও ভাল নালাগে। আমি বিচাৰিছোঁ দৰাচলতে এটা পৰিৱৰ্তন। এই সময়ত মই আপোনালোকক দেখুৱালোঁ স্বাস্থ্য বিষয়ক এই অনুষ্ঠান, কিন্তু ইয়াৰ পিছত মই এটা বিৰতি ল'ম। এই বিৰতিৰ পিছত আপোনালোকক দেখুৱাম এখন পঞ্চায়তে নিজৰ এলেকাৰ উন্নয়ন নিজা টকাৰে কৰিব খুজিছে, চৰকাৰী টকাৰে নহয়। বাণিজ্যিক বিৰতি লৈ লৈছোঁ।